বাই প্রফেশন এজন টিচার হয় তিনি মানৰ পৰা কপালৰ বিষ পাইছিল হ'ব প্ৰায় 90% ৰেডিয়েশ্যন 90% তকৈ বেছি পাইছানে এতিয়া অলপ ফ্ৰী পাইছানে চব পাইছে ষ্ট্ৰেট কৰিব হা কৰিটো যিমান পাৰে এতিয়া লুজ কৰি দিয়ক লুজ কৰি দিয়ক লুজ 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 এতিয়া আপুনি ডাউন হ'ব লাগিব মানুহজন তলৰ ফালে আগৰ ফালে হ'লো হ'লো
ৰিলেক্স হৈ লম শুনা দিয়া আৰু কি পাইছা নে পাইছে মই বাই প্ৰফেশ্যন এজ এ টিচাৰ মই নলবাৰীত চাকৰি কৰোঁ এম স্কুল এখনত আৰু মোৰ ঘৰ ইয়াতে গুৱাহাটীতে মই ইয়াতে চাৰটা ট্ৰিটমেণ্ট লৈ আছোঁ আজি কিছুদিনৰ পৰা প্ৰায় তিনিদিনমানৰ পৰা কঁকালৰ বিষ হৈ আছিলোঁ খুব কঁকালৰ আৰু চিয়াটিকা বুলি যিটো কয় সেই চাইডটোৰ পৰা একদম ভৰিৰ তললৈকে খুব বিষ আছিলে আৰু পিঠিৰ মাজলৈকে এতিয়া ইয়াত দেখুৱাৰ পৰা কিছুখিনি ভাল হৈছে প্ৰায় পাঁচ ছয়টামান ছেশ্যন কৰিলোঁ ইয়াতে কৰাৰ পিছৰ পৰা এতিয়া বহুতখিনি ৰিলিফ পাইছোঁ আগৰ দৰে মানে অলপমান নৰ্মেল হৈ আহিছে আৰু ইয়াৰ লগতে আৰু কিছুমান আনুষংগিক প্ৰব্লেমো আছিলে যেনে ধৰক বেছি মুভমেণ্ট কৰিলে ইয়াতে অলপ বিষ এটা আছিল প্লাছ ভৰিৰ এটা আঙুলিৰ বিষ এটা আছিল এইটো এটা এক্সিডেণ্টো হৈছিলে তাৰপিছত বোলে বস্তুটো বহুত দিন পাই আছিলোঁ এতিয়া পিছে সেইটো কমিছে ঠিক আছে এতিয়া পাৰ্চেণ্টেজ হিচাপত আপুনি কিমানখিনি ৰিডিউচ বুলি ক'ব পাৰে প্ৰব্লেমখিনি এতিয়া মোৰ আগৰ হিচাপত এতিয়া প্ৰায় 90% ৰিডিউচ হৈছে 90%টো বেছিয়ে ক'বলৈ এতিয়া আগৰ দৰে ইমান সমস্যা নাই হয়তো অলপ আছে সেইখিনি গুচি যাব লাহে লাহে কিন্তু প্ৰায় 90%তকৈ বেছি ভাল পাইছোঁ এতিয়া ঠিক আছে ধন্যবাদ।